আজি মই তিতা কেৰেলাৰ ৰেচিপি এটা লৈ আহিছোঁ। সাধাৰণতে তিতা কেৰেলা আমি প্ৰায়ে ভাজি খাওঁ, কিন্তু তিতা কেৰেলা আপোনালোকে মচমচীয়াকৈ ফ্ৰাই কৰি কেতিয়াবা খাইছেনে? যদি নাই খোৱা তেন্তে মই আজি যেনেকৈ বনাম তেনেকৈ এবাৰ বনাই খাই চাবচোন, খাবলৈ বৰ টেষ্টি হয়। তেন্তে আহকচোন কেনেকৈ বনাই চাই লওঁ। তিতা কেৰেলাৰ ফ্ৰাই বনাবলৈ মই 5টা তিতা কেৰেলা লৈ লৈছোঁ। প্ৰথমে মই তিতা কেৰেলাৰ ওপৰৰ বাকলিখিনি ভালকৈ গুচাই লওঁ। ওপৰৰ ডাঠ অংশখিনি ভালকৈ গুচাই ল'ব। একেধৰণে আমি গোটেইখিনি তিতা কেৰেলা গুচাই ল'ম। এইখিনি গুচোৱা হৈ গ'ল, এইখিনি মই ভালকৈ ধুই ল'লোঁ। ধোৱাৰ পিছত এইখিনি কাটিব লাগিব আৰু এইখিনি মই দীঘল দীঘলকৈ কাটিম। যদি ভিতৰৰ অংশ কোমলীয়া তেন্তে ভিতৰৰ অংশ পেলাব নালাগে, যদি বুঢ়া থাকে ভিতৰৰ অংশবিলাক পেলাই দিব আৰু এনেকৈ দীঘল দীঘলকৈ কাটিব। আৰু যিমান পাতল কৰে সিমানেই ফ্ৰাইখিনি ভাল হয়। এইখিনি কটা হৈ গৈছে, এনেধৰণে কাটি ল'ব। আৰু যদি আপোনালোকে তিতাটো অলপ কম খায় তেতিয়া এইখিনি আপোনালোকে আধা ঘণ্টা সময় নিমখ পানীত তিয়াই ৰাখিব। এতিয়া মই এটা চিচাৰ বাউল লৈ লৈছোঁ, তাতে মই বেচন 3 চামুচ লৈছোঁ আৰু লৈছোঁ চাউলৰ গুড়ি 2 চামুচ। চাউলৰ গুড়ি দিলে এই ফ্ৰাইটো খুব মচমচীয়া হয়, সেইবাবে দিছোঁ। আপোনালোকে কৰ্ণফ্লৰ পাউডাৰো দিব পাৰে। এতিয়া দিছোঁ হালধি পাউডাৰ 1 চামুচ, নিমখ দিছোঁ 1 চামুচ আৰু মই ৰঙা জলকীয়া গুড়ি দিছোঁ। ৰঙা জলকীয়া গুড়ি মই 1 চামুচতকৈ অকণমান বেছিকৈ দিছোঁ। ৰঙা জলকীয়া গুড়ি দিলে ইয়াৰ কালাৰটো দেখিবলৈ খুব ধুনীয়া হয়। আৰু দিছোঁ জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি দিছোঁ 1 চামুচ, এয়া দিছোঁ মই চাট মচলা। চাট মচলা দিলে ইয়াৰ টেষ্টটো খুব ভাল হয়। চাট মচলা মই 1 চামুচেই দিছোঁ। আৰু মই দিছোঁ নহৰু, আদা আৰু কেঁচা জলকীয়া। এইখিনি মই একেলগে খুন্দি দিছোঁ। আৰু এয়া দি দিছোঁ মিহি মিহিকৈ কাটি ৰখা ধনিয়া পাত। এইখিনি এতিয়া ভালকৈ মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াত অলপ অলপকৈ পানী দি মিশ্ৰণটো বনাই লওঁ। মিশ্ৰণটো বহুত বেছি ডাঠ বা বহুত বেছি পনীয়া কৰিব নালাগে। ভালকৈ মিক্স কৰি দিছোঁ। এইখিনি মিক্স কৰা হৈ গৈছে। এতিয়া মই যিখিনি তিতা কেৰেলা কাটি ৰাখিছিলোঁ সেইখিনি ইয়াতে এতিয়া মিলাই দিছোঁ। মিলাই দি ভালকৈ মিক্স কৰি দিছোঁ। এইখিনি ভালকৈ মিক্স কৰাৰ পিছত আমি ঢাকোন মাৰি প্ৰায় আধা ঘণ্টা সময় এনেকৈ ৰাখি দিম। আৰু আধা ঘণ্টাৰ পিছতহে আমি এইখিনি ফ্ৰাই কৰিম। আধা ঘণ্টা হৈ গৈছে, পুনৰ মই ভালকৈ মিক্স কৰি দিছোঁ। এতিয়া মই এইখিনি ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰিবৰ বাবে মই কেৰাহীত তেল গৰম কৰি ৰাখিছোঁ। তেলখিনি গৰম হৈ আছে, এতিয়া আমি অলপ অলপকৈ ফ্ৰাইখিনি ইয়াত দি যাম। তিতা কেৰেলাখিনি ফ্ৰাই কৰি থাকোঁতে আপোনালোকে দেখিব যে ইটো সিটোৰ গাত লাগি ধৰিছে। লাগি ধৰিলেও কোনো কথা নাই, দেখিবলৈ খুবেই ধুনীয়া হয়। আপোনালোকে ইচ্ছা কৰিলে পিছত এৰুৱাইও ল'ব পাৰে। তিতা কেৰেলাখিনি ভালকৈ মচমচীয়াকৈ ভাজ খাই গৈছে। এতিয়া মই এখন প্লেটত তিতা কেৰেলাখিনি উলিয়াই ৰাখিছোঁ। এতিয়া বাকী থকাখিনিও আমি কম কমকৈ এনেকৈ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰোঁতে আপোনালোকে খুব কম জুইত ফ্ৰাই কৰিব, তেতিয়াহে বেছি মচমচীয়া হয়। এইখিনিও ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই এই ফ্ৰাইখিনিও এখন প্লেটত উলিয়াই ৰাখিছোঁ। এই ফ্ৰাই ৰেচিপিটো আপোনালোকে নিশ্চয় এবাৰ ট্ৰাই কৰিব। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ থাকিল আপোনালোকলৈ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।